আপোনালোকে যদি গিটাৰ বজোৱা আৰম্ভ কৰিছে আৰু নাজানে স্কেল কেনেকৈ বজাব লাগে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে আজি মই দেখাম স্কেলৰ বক্স পেটাৰ্ণ মেজৰ আৰু মাইনৰ স্কেলৰ আৰু যদি ভিডিঅ'টো চাই ভাল লাগে কিবা শিকিবলৈ পায় তেনেহ'লে অকল চাই নথব ছাবস্ক্ৰাইব বাটনটো দবাই দিব ছাবস্ক্ৰাইবাৰ এজন দুজনকৈ বাঢ়িলে মোৰো ভাল লাগে ভাল ভাল কণ্টেণ্ট আনিবৰ কাৰণে ৰোজটা পাওঁ কি কয় লেটছ ষ্টাৰ্ট আজি মই এ মেজৰ স্কেলটো লৈ লওঁ এ মেজৰ স্কেলৰ নোট কেইটা হ'ল এ বি চি শাৰ্প ডি ই এফ শাৰ্প জি শাৰ্প এ কেনেকৈ গম পালোঁ সেইটো জানিবৰ বাবে মোৰ এইটো ভিডিঅ' চাই ল'ব প্ৰথম ষ্টেপটোৰ কাৰণে মই মোৰ ফাৰ্ষ্ট ফিংগাৰটো মই 6 ষ্ট্ৰিঙত থ'ম 6 ষ্ট্ৰিং ইন দ্য 5th ফ্ৰেট এইটো আমাৰ এ নোট যদি ফ্ৰেট বৰ্ডখনত নোটকেইটা আপোনালোকৰ মনত নাথাকে কেনেকৈ নোট মনত ৰাখিব লাগে নেজানে তেনেহ'লেও মই এটা ভিডিঅ' বনাই থৈছোঁ এইটো ভিডিঅ' চাই ল'ব ইয়াৰ প্ৰথম নোটটো এ 5th ফ্ৰেট ইন দ্য 6th ষ্ট্ৰিং তো মই প্ৰথমতে ফ্ৰেট নাম্বাৰবোৰ ক'ম তাৰপিছত মই ষ্ট্ৰিঙৰ নাম্বাৰখিনি ক'ম তো 5 7 9 6 ষ্ট্ৰিঙত 5 7 9 আকৌ আমাৰ 5th ষ্ট্ৰিঙত তাৰপিছত 6 7 9 4th ষ্ট্ৰিং 6 7 9 3rd ষ্ট্ৰিং 7 9 10 on the second string so গুটেটো যদি মই অকন বজাই দিওঁ তেতিয়া হ'ব তাতলৈ এইটো লগাই দিব পাৰে এইকেইটাও লগাই দিব পাৰে ৰেক্সৰ সাৰে গামা কেইটা যদি গাই যাওঁ তেতিয়া সাৰে গামা পা ধা নি সা ৰে গামা পা ধা নি সা ৰে এইটো লগাই দিব পাৰোঁ মানে আমি দুটা অক্টেভ বজাইছোঁ এটা অক্টেভো বজাব পাৰে সৰি এটা অক্টেভ হ'লে এইটো এটা অক্টেভ তাৰপিছত আমি নেক্সট অক্টেভটো বজাব so this is our first major box pattern এইকাৰণে কওঁ কাৰণ এই বক্সটোৰ ভিতৰতে থাকে ইয়াৰ পৰা ওপৰৰ পৰা তললৈ আমি যাওঁ so এইটো আমি বক্স পেটাৰ্ণ বুলি কৈছোঁ সেইকাৰণে মই এতিয়া আহোঁ মাইনাৰ এই মাইনাৰ একেটা ষ্টেপতে আমি মাইনাৰ এটাও পাম মাইনাৰটো কেনেকুৱা হয় মেজৰটোত আমি নিউমাৰিকেলি যদি আমি লিখোঁ তেতিয়া আমাৰ 1 2 3 4 5 6 7 হয় আৰু মাইনৰ ক্ষেত্ৰত 1 2 ফ্লেট 3 4 5 ফ্লেট 6 ফ্লেট 7 হয় মই আগতেও কৈছোঁ মাইনাৰ স্কেল কেনেকৈ হয় সেইটো নাজানিলে মোৰ এইটো চাই ল'ব ভিডিঅ' এনেই মাইনাৰ স্কেল আৰু মেজৰ স্কেলৰ যোনটো ডিফাৰেঞ্চটো হ'ল 3 টো মাইনাৰ স্কেলত 3 ফ্লেট লিখোঁ 6 টো মাইনাৰ স্কেলত 6 ফ্লেট লিখোঁ আৰু 7 টো 7 ফ্লেট লিখোঁ তো ফ্লেট লিখোৱা মানে কি আমি বজাওঁতেও এটা ফ্লেট কৰি দিব লাগিব মানে এটা ছেমিটোন আমি পিছলৈ লৈ আহিব লাগিব আমাৰ মেজৰটো আছিলে 3 1 2 3 এই 3 মানে সা ৰে গা এই গাটো এটা আমি কোমল গা কৰি দিব লাগিব মানে ফ্লেট 3 কৰি দিব লাগিব তো কি হ'ব যাব আমাৰ এইটো হৈ যাব তো 5 7 8 তাৰপিছত আকৌ 5 7 8 কাৰণ এইটো 6 হয় 4 4 5 6 টো ফ্লেট কৰি দিলোঁ আগৰ ক্ষেত্ৰত আমাৰ মেজৰৰ ক্ষেত্ৰত কি আছিলে এইটো আছিলে এতিয়া আমি এই যোনটো আমি 9 ফ্ৰেটত ধৰিছিলোঁ সেইটো আমি এতিয়া লৈ আহিম পিছলৈ 8 ফ্ৰেটলৈ মেজৰ ক্ষেত্ৰত আছিলে এইটো আছিলে নহয়নে এতিয়া আমি এই যোনটো 7th নোট নিটো আমি কোমল নি কৰি দিম মানে ফ্লেট 7 কৰি দিম আকৌ দেখাওঁচোন তাই একেটাই আমি আকৌ ওপৰলৈ লৈ গৈ থাকিম মই ফ্লেট নাম্বাৰকেইটা আকৌ কৈ যাওঁ 5 6 ষ্ট্ৰিঙত 5 7 8 5th ষ্ট্ৰিঙত 5 7 8 তাৰপিছত 4th ষ্ট্ৰিঙত 5 7 9 তাৰপিছত আকৌ 5 7 9 3rd ষ্ট্ৰিঙত 6 7 10 সৰি 6 8 10 নেক্সট শেপ মানে একেটা বস্তুৱে কিন্তু এবাৰ আমি কি কৰিছিলোঁ প্ৰথমতে আমি ফাৰ্ষ্ট ফিংগাৰ দি লৈছিলোঁ এবাৰ আমি কি কৰিম আমি ছেকেণ্ড ফিংগাৰটো দি ল'ম ছেকেণ্ড ফিংগাৰটো দিলে আমি নতুন শেপ এটা পাম আমি যদি ফাৰ্ষ্ট নোট এটো যদি আমি ছেকেণ্ড ফিংগাৰ দিওঁ আমি শেপটো পাম কি হৈ গ'ল এইটো আমাৰ 5
7 6 stringত তাৰপিছত 4 5 7 in the 5th string তাৰপিছত আকৌ 4 6 7 4 6 7 third stringত তাৰপিছত দুটা নোট থাকিব on the second string 5 7 তাৰপিছত first stringত fourth আৰু fifth fret yes গোটেইটো যদি মই লাহেকে বজাওঁ আৰু এইটো বজাওঁতে চাব অল্টাৰনেট পিক যাতে হৈ থাকে ডাউন আপ যাতে হৈ থাকে ইয়াৰ এটা মাইনৰ ওলাব এতিয়া হয়নে আমি এই যোনটো থাৰ্ড পাইছিলোঁ 1 2 3 এইটো আমি ফ্লেট 3 কৰি দিব লাগিব এটা পিছত লৈ যাব লাগিব হয়নে এইটো আমাৰ 6 আছিলে হয়নে ধা নোটটো মানে 6 আছিলে সেইটো আমি এতিয়া ফ্লেট 6 কৰি দিব লাগিব যোনটো আমাৰ নি নোট আছিলে 7 নোট আছিলে এইটো আছিলে এইটো আমি ইয়াৰ পিছত লৈ আহিলোঁ তো এইটো যদি মই কৈ যাওঁ তেতিয়া হ'ব 5 7 6 string 3 5 7 5th string 3 5 7 on the 4th string তাৰপিছত 4 5 7 on the 3rd string তাৰপিছত second stringত আহিব 5 6 আৰু first stringত আহিব 3 5 আৰু এটা শেপ চাওঁ সেই শেপটো আমি ফ'ৰ্থ ফিংগাৰ দি লওঁ থাৰ্ড ফিংগাৰ দিও পাৰোঁ কিন্তু ফ'ৰ্থ ফিংগাৰ দি অকণ সহজ লাগে থাৰ্ড আৰু ফ'ৰ্থ ফিংগাৰত প্ৰায় একেটাই শেপ ওলায় ইয়াৰ যোনটো মেজৰ শেপ হ'ল সেইটো দিছ ইজ দ্য মেজৰ শেপ ফিফ্থ ফ্ৰেটত আমি ফ'ৰ্থ ফিংগাৰ দিম 6 stringত তাৰপিছত it is second 4 5 2 4 on the 4th string 1 and 2 on the 3rd string তাৰপিছত আৰু এটা দিম 1 2 4 তাৰপিছত আহিব 2 3 4 তাৰপিছত আহিব 2 4 5 তাৰপিছত আমি চাম ইয়াৰ মাইনাৰটো চাম তো এইটো আমি কৰিম 6 stringত আমি 5th fret এটা ষ্ট্ৰোক তাৰপিছত 2 3 5 on the 5th 2 3 5 on the 4th 2 4 5 on the 3rd তাৰপিছত 3 5 6 on the 2nd তাৰপিছত 3 5 সেইটো হ'লে হৈ যাব So this is A minor scale. So এই তিনটা বক্স প্যাটাৰ্ণ মেজৰ আৰু মাইনৰ ইটোৰ লগত সিটোৰ কম্পেয়াৰ কৰি পেলাই আপোনালোকে বজাই চাব ক'ত ফ্লেট 3 হৈছে ক'ত 3 হৈছে এই গোটেইখিনি বস্তু যদি আপোনালোকে ভালকৈ মিলাই মিলি চাই স্কেল বজোৱাটো ইমান টান নহয় অতি সহজ কিন্তু স্কেল ওপৰ নিচে এনেকৈ বজাই থকাতকৈ জাষ্ট শেপটো জানি পেলাই আমি ইম্প্ৰোভাইজ কৰাটো বেছি ডাঙৰ কথা ফ্ৰেজিং কৰাটো আমাৰ বেছি ডাঙৰ কথা মই ইণ্টাৰভেলিকলি চাওঁ গিটাৰখন কেনেকৈ হয় সেইটোৰ ওপৰতো মই এটা বৰ ধুনীয়া ভিডিঅ' মই লৈ আহিম পিছতকৈ আজি জাষ্ট এটা চিম্পল যদি আপোনালোকে ষ্টাৰ্ট কৰিছে এজ এ বিগিনাৰ আপোনালোকে ষ্টাৰ্ট কৰিছে তো ফিংগাৰ মুভমেণ্টৰ কাৰণে এক্সাৰচাইজ হিচাপে আপোনালোকে লৈ প্ৰেক্টিছ কৰিব পাৰে আকৌ আহিম মই নতুন ভিডিঅ'ত এটা নতুন কনচেপ্ট লৈ পেলাই তেতিয়ালৈকে বাই বাই